আশা প্রধান। আশা হৈ পৰিছে পৰিয়ালৰ একমাত্ৰ ভৰসা। নবম শ্ৰেণীতেই সামৰিবলৈ বাধ্য হল শিক্ষা। চৈধ্য বছৰীয়া আশাই এতিয়া ঘৰৰ সমস্ত ভাৰ মূৰ পাতি লৈছে। পিতৃৰ অতি মৰমৰ সন্তান আশাই আজি নবম শ্ৰেণীতেই সামৰিবলৈ বাধ্য হৈছে নিজৰ শিক্ষা, কিয়নো মাত্ৰ চৈধ্য বছৰ বয়সতে জীৱন সংগ্ৰামত নামি পৰিছে আশা প্ৰধান। আশাৰ পিতৃ অসুস্থতাৰ বাবে ঘৰৰ সমস্ত দায়িত্ব এতিয়া মূৰ পাতি লৈছে আশাই। চাওকচোন কেনেদৰে আশা প্ৰধান ব্যস্ত হৈ পৰিছে ঘৰুৱা কাম কাজত। আশাৰ পিতৃ দুৰাৰোগ্য ৰোগত আক্ৰান্ত বাবেই আজি কিশোৰীগৰাকীয়ে এনেদৰে পশুধনৰ খাদ্য যোগানৰ পৰা আৰম্ভ কৰি চাইকেল চলাই ঘৰে ঘৰে গাখীৰ বিক্ৰী কৰি নিজৰ ঘৰখনৰ দুবেলা দুমুঠি যোগাৰ কৰি আহিছে। মোৰ ছোৱালীয়ে মই ঘৰৰ যেনেকৈ যেনেকৈ দায়িত্ব লৈছে, তেনেকুৱা যদি অসমৰ হেৰি গোটেই ছোৱালীকেইটা মা দেউতা যদি বেমাৰ থাকে, ভাই ভণ্টি সৰু সৰু থাকে, সিহঁতৰ দায়িত্ব লোৱাটো মই বহুত ভাল পাওঁ। মা দেউতাৰ লগত পুৰা সহায় কৰিছে, পঢ়াটো এৰিছে, যদি ইচ্ছা কৰিব এতিয়া পঢ়াবলৈ ইমান ব্যস্ত হোৱা নাই, পঢ়িব পাৰিব, যদি চৰকাৰ পৰা কোনোবা মোক সহায় সুবিধা পাম যদি মই ছোৱালীক পঢ়াম। আমাৰ এই গোটেই বাৰীজন হলগি কঠগুৰি ওঠৰ নং চাহ বাগিচা বা আমাৰ কোনো সহায় পোৱা নাই। মোৰ ঘৰ কমেও কাৰণে মই পঢ়িব পৰা নাই। তাৰপিছত ঘৰৰ গৰুৰ কামো কৰিব লাগে, পিনে গৰু দানা খিলাব লাগে, গৰু গোবৰ পেলাব লাগে, ঘাঁহ কাটিবও যাব লাগে, গৰু গাখীৰ ওলাব লাগে, গাখীৰ বিক্ৰী কৰিব যাব লাগে। টাউনত এটা লকডাউন আছে আৰু লকডাউনৰ কাৰণে হোটেল চোটেলো বন্ধ আছে, গাখীৰো ইমান বিক্ৰী হোৱা নাই, মানুহ ঘৰ ঘৰ যাব লাগে বিক্ৰী কৰিবলৈ, তাৰপিছত গাখীৰ বাচি যায়, তাৰপিছত ঘৰত আনি পনীৰ ফুটাই বনাব লাগে, গাখীৰ পানী ফটাই আকৌ বিক্ৰী কৰিবও যাব লাগে টাউনত। তাৰপিছত ইমান লকডাউনত কষ্ট হৈ আছে আমাৰ। আমাৰ দেউতা অসুখ আছে, 2020 পৰা বেমাৰ আছিলে, তাৰপিছত বেছি আছে, 2020 বেছি হৈ গৈছে, জেহাজত এডমিটো আছিলে তিনিদিনমান, তাৰপিছত ঘৰ কাম গোটা আৰু কৰিব লাগে, ঘৰ চবেই ইমান সৰু সৰু আছে, মই চবেকৈ ডাঙৰ দেউতাই বেমাৰ আছে, তাৰপিছত ঘৰ কৰিবলৈ ডাঙৰ মানুহ নাই, ময়ে কৰিব লাগে। বহু কষ্টৰ মাজতো নিজৰ জীৱনটোক লৈ কেতিয়াও আশাহত হোৱা নাই আশা। মৰিয়নীৰ পৰা জুন্তু দাঁতি টাইমেট।